Hello guys, welcome back to my YouTube channel Bimon Vlogs. So boarding numberat log pai aso আপোনালোকক আৰু আজি boarding numberat around 1 month hobo sage হেকনে ডাইৰেক্ট আনবক্সিং ভিডিও লৈ আইছো আৰু সাগে আপোনালোকে কি আনবক্সিং কৰিম টাইটেলটো চাই গমে পাইছে সো বেছি দেৰি নকৰো ব্লগ ভিডিওটো আমি আৰম্ভ কৰো I saw the first light, the first steps. Now I see much more in the finest detail. I capture Earth in all its beauty. I see action. I see drama. And I see it in the finest detail. Moments of inspiration. And the first steps. I'm still awake for the first light. So এতিয়া আনবক্সিং কৰিম Unboxing first এনেকে আছে পেকেজটো আৰু লিখা আছে এইটো ব্র্যান্ডটো লিখা আছে আপোনালোকক দেখাই দি আছো মজাকে Oneplus ৰ ব্র্যান্ডটো দিয়া আছে লোগোটো we have a special deliver for you the new Oneplus and the whole lot of sweet so মজা লাগিছে আৰু এতিয়া ইপিনে তো মজাকে টানি দিম লগক ভালকে দেখাই দি আছো So here is the Oneplus. So এখন সাগে ডিল হ'ব লাগে মেবি yes ডিলে হয় এখন আৰু এইটোৱে হৈছে Oneplus 9 Pro so ইখিনি সাইড কৰি থৈ দিও আৰু এইটো মেইন বস্তু so বক্সটো আৰু ইয়াত লিখা আছে Oneplus 9 Pro 5G হয় আৰু co-develop with Hasselblad সব পাৰে Hasselblad মানে ওয়ার্ল্ডত কে বেস্ট ক্যামেরা হয় সো চাও আৰু এইটো মোৰ ভেৰিয়েন্ট হৈছে 12GB 256 আৰু ইয়াৰ প্ৰাইস হৈছে 70000 সো এতিয়া আনবক্সিং আৰু এইটো লঞ্চ হৈছিলে ৰিসেন্টলি লঞ্চ হলে বেছি দিন হোৱা নাই 23 মাৰ্চত লঞ্চ হৈছিলে So ভাবিলো ইটো লৈ দিও সো ফাইনালি আহি গল আৰু এডি ওপেন বুলি আছে আমি ওপেন কৰিম এতিয়া মজাকে খুলজা সিনসি সো এতিয়া এইটো ওপেন কৰিলো আৰু এতিয়া মেইন মামলাটো main device to অলপ বক্স to cinematic shot চাই লগ নেকি খোলাৰ আগতে so cinematic shot চাই লগ নেকি anyway So guys, cinematic shot kita sai kene pale aru etia direct unboxing chalo khulja sim yo so finally it is a Oneplus aru here likha ase never settle so etia device to online dio mojake wow wood premium hoy camera angle to ठीक इसने वन ऐसा बहुत प्रीमियम फोन है साइड मजा तो खुलिम और इतो अलग साइड थৈ দি আৰু ইয়াৰ বক্সৰ ভিতৰত কি কি পোৱা যায় হেবিলাকো দেখাই দিও এইটো সাইডত থাকো সৰি ক্যামেৰাটো লৰি আছে বাট এনিৱে সো এইটো হৈছে 65 ওয়াটৰ এডাপ্টাৰ হয় Oneplus
এইটো চাওক 65 ৱাটৰ সো এইটো হৈছে টাইপ C টু টাইপ C এইটো সব টাইপ C টু টাইপ C এইবিলাক সাইডত এতিয়া বাকি একো নাই ইয়াত তো ইয়াত কভাৰ পাব মানে কেছ এবাৰ কেছটো মজা দিছে আৰু হোৱাইট কালাৰৰ দিয়া নাই থ্যাংক গড হোৱাইট কালাৰৰ দিয়া নাই মজা আৰু একদম আৰু এইবিলাক ডকুমেন্টছ OnePlusৰ ষ্টিকাৰ হয় এইবোৰ ষ্টিকাৰ হয় আৰু এইবিলাক ডকুমেন্টেশ্যন সব ডকুমেন্টেশ্যন এইবিলাক আৰু এইটো সিম ইজেক্টৰ টুল হয় এইটো দিব লাগিব নহলে নহব বাকি আৰু এইখন দিছে ৰেড কেবল ক্লাব বাকি বঢ়িয়া মজা লাগিছে আৰু এইখিনিয়ে আৰু বাকি নাই সো এতিয়া মোবাইলটো ই কৰিম আৰু এটা দেখাই দিওঁ লগতে মই OnePlusৰ কাৰণে টেম্পাৰো অলৰেডি আনি থৈ দিছোঁ সো এইটো হৈছে টেম্পাৰ সো এতিয়া মোবাইলটো বুট কৰোঁ বল সো গাইজ ফাইনেলি হৈ গ'ল সব আৰু ডিসপ্লে কিন্তু একদম কি কম আৰু মজা আৰু বাকি এইটো স্ন্যাপড্রাগন 888 প্ৰসেসৰ হয় সবচে লেটেষ্ট প্ৰসেসৰ হয় বাকি আৰু ইয়াত স্লাইডাৰ দিয়া আছে সাইলেন্টৰ কাৰণে এইটো একচুয়ালি আইফোনত থাকে বা দিয়াতো কৰি দিছে মজা আৰু বাকি এইখিনিয়ে আৰু চাওঁ এইটো ইউজ কৰি কিনে আপোনালোকক ভাল এটা ৰিভিউ দিব ট্ৰাই কৰিম মজা বেটাৰী হৈছে বেটাৰী এমএইচ হৈছে 4500 আৰু বাকিখিনি ডিটেইলছখিনি ইয়াৰ যিখিনি স্পেচিফিকেশ্যন আছে ডিসপ্লে সাইডত আহিয়ে আছে আপোনালোকে দেখা পাই আছে মজা লাগিছে কাৰ্ভ আছে চালিয়া আৰু ইয়াত এইটো হৈছে টাইপ C কেবল হয় আৰু বাকি মজা সো গাইজ ভিডিওটো আছিল এইখিনিয়ে আৰু আনবক্সিংটো কেনেকুৱা লাগিলে কমেন্ট সেকশনত জনাব আৰু নিউলি লঞ্চ কৰিছে সো ভাবিলো এইটো লৈ লওঁ আৰু চাই কেনেকুৱা লাগিছে কমেন্ট সেকশনত জনাই দিব আৰু এইখিনিয়ে কাষ্টমাৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম keep supporting keep loving signing off বিমুন ব্লগছ আৰু লগতে ইনষ্টাগ্ৰামতো ফলো কৰি ৰাখিব ডিসপ্লেত আইডিটো আহি আছে সো আজিলে বাই বাই I tell you how I feel, got me slipping every night. Sipping on that no, I don't feel alright. I take these drugs just to get it on my mind. Think I'm gonna die when I wake up at time. God, tell you how I feel, got me slipping every night.